সাগৰ, তুমি কিমান বিশাল, গভীৰ, অগাধ আৰু দ, ভাবিলে হৃদয় স্পৰ্শী যোৱা যেন অনুভূতি হয়। এই গগনমণ্ডল ঈশ্বৰৰ মহিমা প্ৰকাশ কৰিছে, কাৰণ এয়া তেওঁৰেই হাতৰ কৰ্ম। দিনেই দিনৰ আগত আৰু ৰাতি ৰাতিৰ আগত কথা কয়, বাক্যও নাই, ভাষাও নাই, আৰু তাৰ মাত শুনাও নাযায়। এয়া ঈশ্বৰৰ মহিমা। আজি মোৰ মনে তেওঁৰ বাবে অপেক্ষা কৰে আৰু তেওঁৰ পৰাই মোৰ আশাও জনায়। সেয়ে মই কওঁ, প্ৰভু, মই তোমালৈ বাট চাই আছোঁ, তুমি মোৰ হৃদয়ত থাকি তোমাৰ মহিমা প্ৰকাশ কৰা। প্ৰভু, মই ইয়াত আছোঁ, স্তুতি কৰো মই তোমাৰ, মই তোমাক অনুৰোধ কৰোঁ, আহা মোৰ হৃদয়লৈ। প্ৰভু, মই ইয়াত আছোঁ, স্তুতি কৰো মই তোমাৰ, মই তোমাক অনুৰোধ কৰোঁ, আহা মোৰ হৃদয়। হয় পিতা, মই তোমালৈ বাট চাই আছোঁ, অপেক্ষা কেৱল তোমাৰ বাবে, যেন তুমি মোৰ হৃদয়লৈ আহিবা আৰু তোমাৰ মহিমাৰে মোক পৰিপূৰ্ণ কৰিবা। তোমাৰ যি প্ৰেম অগাধ আৰু বিশাল সাগৰৰ দৰে, তাতোকৈ অতি বিশাল তোমাৰ নিবিড় প্ৰেম।